रंगियात माघी सभा और बार्षिक अधिवेशन रंगियार मधुकुशीर घासकुशी आंचलिक नाथ कमिटीर उद्योग माघी सभार बार्षिक अधिवेशन अनुष्ठित मधुकुशीर बुकुते सभाखनर आछे एक उल्लेखयोग्य इतिहास इंगराजी 1946 चनर सभा उद्यापित हो आहिछे प्रत्येक बछरे एक सभाखनलै निकटवर्ती विभिन्न अंचलर सहराइजे आहि भीड़ करा परिलक्षित हय एबिलो इयार व्यतिक्रम नहय इंगराजी 19 আৰু 20 ফেব্ৰুৱাৰী अर्थात दुदिनिया कार्यसूची एक सभाखन अनुष्ठित हय एक माघी सभार द्वारा उद्घाटन करे अहम प्रादेशिक जोगी सम्मेलन सभापति डॉ दिनेश काकतीनाथे तारोपरि 19 ফেব্ৰুৱাৰী आर्या प्रज्वलनके धरि विभिन्न कार्यसूची ऊपर विष्णुज्योति नाट्यगोष्ठी द्वारा नाट प्रदर्शन करा हय इयार उपरी द्वितीय दिना नागारा नामर लगते सांस्कृतिक सन्ध्यारो आयोजन करे उद्योक्ताসকলে सम्पर्क कबले जा आगते मैं एटी नाच जोगी जे श्रेष्ठ जाति सप्तम सप्ताब्दी मानु एबोर हे कथा तो मैं कब खुजी से नाच जोगी पंचवृप्र जुग जोगी सहस बिंदुनाथ नम काय तस्मात जोगी निरंजन ये नाच जोगी जाति तो माने बर्तमान नाच जोगी बुली कौते नाच ऋषि मुनि सकलक बुझा कपिल नाथ গঙ্গা সাগর যিজনে ধ্যান করে পেলায় যোগ ধ্যান যোগ সিদ্ধি করে পেলায় ভাগবতর তৃতীয় স্কন্ধ প্রকাশ করেছিল সেই নাথযোগী আজি এই নাথযোগী আর সেই কারণে মানে প্রথমে কোথাও নাথযোগী পঞ্চবিপ্র এজন নাথ পাঁচজন ব্রাহ্মীণ সমান ব্রাহ্মণ আমার বামুণবোৰৰ কথা কোৱা না দেই ব্রাহ্মীণ যোগ যোগী স্বস্ব যিজনে যোগ ধ্যান করে যোগ সিদ্ধি পাইছে এশজনের উপর বিন্দুনাথ নমকায় আমার প্রথম নাথজন আসলে বিন্দু মহাদেবর সন্তান যিজন মহাদেবর বিন্দুপা যিজন সৃষ্টি হয়েছিল সেইজন হল বিন্দুনাথ সেইবিলাকর আমি সন্তান বিন্দুনাথ নমায় তস্মাত যোগী নিরঞ্জন এই তেনেকুৱা যিবিলাক শ্রেণীর মানুষ সেইবোৰ নিরঞ্জন সদৃশ মানে নারায়ণর সদৃশ গতিকে সেই যোগীর সন্তান আমি আমি কোনো কোনে কোনো তলৰ জাতি নহয় কিছুমানে কয় নিচ কিছুমানে কয় কিবা হয় সেইটো হৈছিলে কেতিয়া বল্লাল সেনৰ দিনত বল্লাল সেনে যেতিয়া পতিত কৰিছিলে আমি 700 বছৰ পতিত হৈ আছিলোঁ তেতিয়া আমি নিচ বুলি আমাক ৰজাই ডিক্লেয়াৰ দিছিলে কাৰণ তেওঁ পিতাকৰ ক্ৰিয়াকৰ্মত যোগী ঋষি মুনিবোৰে দান দক্ষিণা নলৈ পেলাই অপোজ কৰাৰ কাৰণে আমাক তেওঁলোকে ৰজাই পতিত কৰাত আমাৰ এই লগুণ কাহিনী নানান অত্যাচাৰ কৰি বংগদেশৰ পৰা খেদি দিছিলে 1159 চনৰ পৰা আমি অসমত সোমাইছিলোঁ আপনাসবাই নিশ্চয় জানে 1159তে আমি ইয়াতে সোমাইছিলোঁ অসমত সেই নাথযোগীবোৰ এতিয়া এই বড়োলেণ্ডৰ কোনোবা কোনোবাই কয় যে এওঁলোক এইটো জনজাতি মানুহ নহয় বা ইয়াৰ লোকেল মানুহ নহয় এইবিলাক কয় সেইবোৰ কাৰণে আমাৰ এতিয়াও বৰ্তমান নাথযোগী প্ৰটেক্টেড ক্লাছ বুলি পেলাই এখন গভৰ্ণমেণ্টে অৰ্ডাৰ দি থৈছিলে সেই অৰ্ডাৰখন আজিলৈকে প্ৰকাশ কৰা নাই ইমপ্লিমেণ্ট কৰা নাই এতিয়া বৰ্তমান মই এইবাৰ সভাপতি হৈছোঁ প্ৰাদেশিকৰ গতিকে মই এইবিলাক চাম চাই চিন্তি আমাৰ জাতিটো কেনেকৈ উন্নতি কৰিব পাৰোঁ সেইটো মই চবৰে আশীৰ্বাদ লৈ মই তেনেকৈ আগবাঢ়ি যাম ধন্যবাদ ঘাগুচি আঞ্চলিক নাট কমিটি আজি 76 সংখ্যক অর্থাৎ 76 বছৰত ভৰি দিছে আহি এই 76 বছৰত এই ঘাগুচি আঞ্চলিক নাট কমিটির যি মানে উন্নতি হ'ব লাগিছিলে আচলতে আৰু আমাৰ যিসকল উদ্যোক্তাই এই ঘাগুচি আঞ্চলিক নাট কমিটি মানে ইয়াত প্ৰতিষ্ঠা কৰি গ'ল তাক আমি আগুৱাই লৈ যোৱাৰ কাৰণে আমি চেষ্টা কৰিছোঁ যথেষ্ট চেষ্টা কৰিছোঁ আৰু ৰাইজৰ আমি সহায় সহযোগিতা সদায় বিচাৰি আহি আছোঁ আৰু এইবেলিও আমি যথেষ্ট সংখ্যক মানে ৰাইজৰ মানে সহায়ত সহযোগত এই অনুষ্ঠানখন অনুষ্ঠিত কৰিবলৈ আমি সক্ষম হৈছোঁ আমাৰ এই ঘাগুচি আঞ্চলিক নাট কমিটিৰ অন্তৰ্গত 11খন গাঁও আমাৰ নাট মানে সম্প্ৰদায়ৰ মানে 11খন গাঁৱৰ মানুহ ইয়াত মানে সংযুক্ত হৈ আছে আমি সকলোৱে এটা নিৰ্দিষ্ট তিথিত মানে মাঘ মাহৰ অষ্টমী তিথিত আমি সকলোৱে মিলিত হওঁ ইয়াত আমাৰ গাঁওবিলাকৰ পৰা প্ৰত্যেকখন গাঁৱৰ পৰা বিগ্ৰহ আমি ইয়ালৈকে আনি আমি ইয়াত মানে পূজা লগতে সম্পাদ কৰোঁ আৰু সকলোৱে মিলিত হৈ আমি নাট সম্প্ৰদায়ৰ কথা সকলোৰে সহযোগিতাত এই অনুষ্ঠানখন আমি অনুষ্ঠিত কৰি আহিছোঁ গোষ্ঠী আঞ্চলিক নাট কমিটি এই অঞ্চলৰ এটা জাকত জিলিকা অনুষ্ঠান ইয়াৰ জন্ম 1946 চনতে ইয়াতে আমাৰ
বহুত আমাৰ উদ্যোক্তাসকলে আহু পুৰুষাৰ্থ কৰি ইয়াক জন্ম দিছিল। এই অঞ্চলৰ জৰিয়তে, এই ঘাঁহকুচি আঞ্চলিক নাচ কমিটিৰ জৰিয়তে আশে পাশে বিভিন্ন অনুষ্ঠান গঢ় লৈ উঠিছে। ইয়াৰ নেতৃবৰ্গই সেইসকলৰ সেই অনুষ্ঠানবিলাকৰ নেতৃত্ব লৈছিল। এতিয়া বিভিন্ন সময়ত বিভিন্ন দুৰ্যোগৰ মাজেদি বৰ্তমান এই অৱস্থা পাইছেহি। গতিকে আশা সুধীয়াভাৱে আমি বহুত আশা কৰি এই অনুষ্ঠানটো ধৰি ৰাখিছোঁ আৰু এইবেলি আমি ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ। মধুকুচি আঞ্চলিক জন্ম হৈছিল মোৰ পুৰুষসকলে, অৰ্থাৎ অগ্নিকসকলে এই অনুষ্ঠানটোত জন্ম দিছিল। তেখেতসকলক মই প্ৰথমতে স্মৰণ কৰিছোঁ। লগতে এই বছৰত আমি ৰাইজৰ আৰু আমাৰ যিখিনি কাৰ্যসূচী হৈ গ'ল সেইখিনি সফল হোৱা বুলি আমি নিশ্চিত হৈছোঁ। লগতে ৰাইজৰ যিখিনি তেখেতসকলে সম্পূৰ্ণৰূপে আগবঢ়াইছে আৰু তেখেতসকলৰ সহযোগিতাৰে আমি বাকী যিখিনি কাম আছে সেইখিনি আমি সফল হ'ম বুলি আশা ৰাখিছোঁ। মই খুব চমুকে কেইখনমান কথা ক'ব বিচাৰিছো। তাৰ আগতে আমি কামনা কৰিছো। এইখিনিতে আমি ডক্টৰ দিনেশ কাকুতি নাথদেৱ নৱপ্ৰজন্মৰ সকলোৱে ভোগ লাগি এই অনুষ্ঠানটোক কেনেকৈ আমি বিশ্ব দৰবাৰলৈ ঘূৰি যাব পাৰোঁ, কেনেকৈ আমি ইতিহাস ৰচনা কৰোঁ, তাৰ আপ্ৰাণ চেষ্টা গৱেষণামূলক গ্ৰন্থ ৰচনা কৰিছে। কটন মহাবিদ্যালয়ৰ দৰে মহাবিদ্যালয়ৰ পৰা প্ৰবৃত্ত হিচাপে আমি যিহেতু মুখ্যধাৰাৰ অনুষ্ঠানলৈ গৈ আছো, গতিকে রঙের পর সৈয়দ মুস্তাফা আহমেদের প্রতিবেদন অপরূপা টিভি। Thank you.
সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক। আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।